শিবসাগৰৰ বেল জলাশয়ত উভয় নদী পানী মেটেকা শিবসাগৰৰ দিশামুখ আলিচিগা আত্মসহায়ক গোটে এই পানী মেটেকাক সাৰথি কৰিয়ে হৈছে স্বাৱলম্বী মেটেকা শুকুৱাই আটক ধুনীয়া বেগ টেবুল ক্লথ টুপি যোগা ক্লথ আদিকে ধৰি ন ন সামগ্ৰী তৈয়াৰ কৰি বজাৰলৈ উলিয়াই দিছে বাৰজনীয়া মহিলা আত্মসহায়ক গোটটোৱে দেশৰ ভিন্ন প্ৰান্তৰ লগতে ফ্লিপকাৰ্ট এমাজন আদিতো এতিয়া খোপনি পুতিছে আত্মসহায়ক গোটটোৱে শিৱসাগৰৰ পৰা আমি আগবঢ়াম আমাৰ সাংবাদিক প্ৰদীপ গগৈৰ এক বিশেষ ৰিপৰ্ট মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰৰ ঐতিহাসিক দিচাংমুখত আৰু দিচাংমুখত আলিচিগা মহিলা আত্মসহায়ক গোটে এক সুন্দৰ নিদৰ্শন দাঙি ধৰিছে তেওঁলোকে পানী মেটেকাক এক প্ৰকাৰৰ সম্পদলৈ ৰূপান্তৰিত কৰিছে মই দেখুৱাইছোঁ পানী মেটেকা ব্যৱহাৰ কৰি তেওঁলোকে বিভিন্ন সামগ্ৰী উদাহৰণস্বৰূপে বেগ টুপি টুপি জাপি কুচন আদি বিভিন্ন সামগ্ৰী প্ৰয়োজনীয় সামগ্ৰী তেওঁলোকে প্ৰস্তুত কৰি বিভিন্ন প্ৰান্তলৈ যোগান ধৰে আৰু তাৰ দ্বাৰা তেওঁলোকে যি উপাৰ্জন কৰে সুন্দৰকৈ বাৰগৰাকী মহিলা স্বাৱলম্বী হৈছে বিগত দুই তিনি বছৰৰো অধিক কাল তেওঁলোকে এই কামত জড়িত হৈ তেওঁলোকে সুন্দৰকৈ ব্যৱসায় প্ৰসাৰ ঘটাই আছে আৰু সেইধৰণে তেওঁলোকে উপাৰ্জনমুখী এক পৰিৱেশ গঢ়ি তুলিছে এই পানী মেটেকা ব্যৱহাৰ কৰি এয়া মই দেখুৱাইছোঁ সুন্দৰ সুন্দৰ বেগ বিভিন্ন এয়া দেখিছে সুন্দৰ সুন্দৰ তেওঁলোকে বেগ ব্যৱহাৰ বেগ প্ৰস্তুত কৰাৰ উপৰিও অন্যান্য বহু সামগ্ৰী তেওঁলোকে প্ৰস্তুত কৰি বজাৰলৈ উলিয়াই দিছে মই জানিব বিচাৰিম বাইদেউ আপোনালোকে কি কি ইয়াত উৎপাদন কৰে ইয়াত প্ৰস্তুত কৰে আমি মানে ৰাতিপুৱা সোনকালে উঠোঁ চাৰিটামান বজাত আমি গোটেইকেইজনী বাৰজনী গোট খাওঁ গোট খাই চাহ একাপ খাই আমি এই পুখুৰীলৈ মেটেকা বিচাৰি যাওঁ সেই মেটেকাবোৰ আনি আমি শুকুৱাওঁ চাফা কৰোঁ তাৰপৰা আমি চবেই গোট খাই পিছবেলা টাইমত দুপৰীয়া ভাত পানী খাই মেলি আজৰি হয় পিছবেলা যেতিয়া আমি আজৰি পাওঁ আমি একগোট হৈ এটা ঘৰত যিকোনো এঘৰত মানে আমি গোট খাই এইখিনি বনোৱাৰ চেষ্টা কৰোঁ এইবোৰ এতিয়া শ্বিলঙলৈ গৈছে কলকাতা গৈছে তাৰপিছতে ডিব্ৰুগড় তিনিচুকীয়া সকলো ঠাইতে আমি এইটো ব্যৱহাৰ কৰি আছোঁ ইয়াৰ পৰা আমি বহুতো উন্নতি পথলৈ আগবাঢ়ি গৈছোঁ ইয়াৰ পৰা আমি টুপি বনাইছোঁ বেগ বনাইছোঁ টুচন বনাইছোঁ ডাব্বা বনাইছোঁ কভাৰ বনাইছোঁ ফাইল কভাৰ বনাইছোঁ আৰু টুকুৰি বনাইছোঁ বহুত ভাল লাগিছে আমি এইবোৰ কাম কৰি নিজকে নিজে দুখ অনুভৱেই নকৰোঁ ঘৰখন আমি চলিবলৈ এতিয়া কষ্টও নাপাওঁ ৰাতিপুৱা আমি বিনা অনুমতি ৰাতিপুৱা কাটি মেলি আকৌ উখোৱাই এইবোৰ কাম বন কৰি তাঁতশালো বওঁ আৰু এইবোৰ কামো কৰোঁ আৰু DC SP ছাৰহঁতে আহিলে আমাৰ গোটেই পচন্দত DC ছাৰতে লৈ যায় DO ছাৰলৈ লৈ যায় এতিয়া কট কট গৈছে কট কট যোৱা নাই কোনটো বস্তু পচন্দ হয় আমি অৰ্ডাৰ দিলে লগালগ বৈ দিওঁ নাগালেণ্ডৰ মন জিলাত উত্তপ্ত পৰিস্থিতি টিজিত এৰিয়া ছাত্ৰ সন্থাৰ চেয়াৰমেনক হত্যা ড্ৰাগছ মাফিয়াৰ আক্ৰমণত মৃত্যু হয় আহুৱা কন্যাকৰ ড্ৰাগছ ব্যৱসায়ীক খবৰ পাই উপস্থিত হৈছিল ছাত্ৰ সন্থাৰ নেতা তিনি টিজিত এৰিয়া ছাত্ৰ সন্থাৰ নেতাক আক্ৰমণ আক্ৰমণকাৰী মেনচান কন্যাক চিনাক্ত কৰা হৈছে উত্তেজিত নগা জনতাই অগ্নিসংযোগৰে আক্ৰমণকাৰীৰ ঘৰত নামচা আৰক্ষী থানাত আত্মসমৰ্পণ কৰে অভিযুক্তই যাৰ পৰিপ্ৰেক্ষিতত আজিও মন জিলা বন্ধ ঘোষণা কৰা হৈছে অভিযুক্তৰ ঘৰত অগ্নিসংযোগ কৰে ছাত্ৰ সন্থাৰ নেতাক আক্ৰমণ কৰে ছাত্ৰ সন্থাৰ নেতাক হত্যা কৰাৰ পিছতে এনেদৰে জ্বলি উঠিছে মন জিলা টিজিত এৰিয়া ছাত্ৰ সন্থাৰ চেয়াৰমেনক হত্যা কৰাৰ পাছতে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় যাৰ বাবে আজিও বন্ধ মন জিলা উচ্চতৰ মাধ্যমিকৰ প্ৰথম বৰ্ষৰ নামভৰ্তিৰ বাবে জাননী দৰ্পণ পৰ্টেলৰ জৰিয়তে সকলো শিক্ষাৰ্থীয়ে কৰিব লাগিব আবেদন 29 মে'ৰ পৰা 9 জুনলৈ আবেদন কৰিব পাৰিব শিক্ষাৰ্থীসকলে এগৰাকী শিক্ষাৰ্থীয়ে সৰ্বাধিক 5খন শিক্ষানুষ্ঠানৰ বাবে কৰিব পাৰিব আবেদন 12 জুনত নামভৰ্তিৰ বাছনি তালিকা প্ৰকাশ পাব দৰ্পণ পৰ্টেলত 16 জুনৰ ভিতৰত নামভৰ্তি নিশ্চিত কৰিব লাগিব দৰ্পণ পৰ্টেলৰ জৰিয়তে কোনো শিক্ষানুষ্ঠানে অফলাইনত কৰিব নোৱাৰিব নামভৰ্তিৰ আবেদন আমি পুনৰবাৰ জনাইছোঁ
উচ্চতর মাধ্যমিকৰ প্ৰথম বৰ্ষৰ নামভৰ্তিৰ বাবে জাননী জাৰি কৰা হৈছে। দৰ্পণ পৰ্টেলৰ জৰিয়তে সকলো শিক্ষাৰ্থীয়ে কৰিব লাগিব আবেদন। 29 মেৰ পৰা 9 জুনৰ ভিতৰত আবেদন কৰিব পাৰিব শিক্ষাৰ্থীয়ে। এগৰাকী শিক্ষাৰ্থীয়ে সৰ্বাধিক 5খন শিক্ষানুষ্ঠানৰ বাবে আবেদন কৰিব পাৰিব। 12 জুনত নামভৰ্তিৰ বাছনি তালিকা প্ৰকাশ পাব দৰ্পণ পৰ্টেলত আৰু 16 জুনৰ ভিতৰত নামভৰ্তি নিশ্চিত কৰিব লাগিব দৰ্পণ পৰ্টেলৰ জৰিয়তে। কোনো শিক্ষানুষ্ঠানে অফলাইনত কৰিব নোৱাৰিব নামভৰ্তিৰ আবেদন। বহুত ভাল লাগিছে, মানে বহুত কেইটা এক্সাম দিছিলো, সরকারলৈ বহুত ধন্যবাদ থাকি। দুইগৰাকী খুব ধুনীয়া হাঁহিছে, মাক আৰু জীয়েকৰ খুব ধুনীয়া হাঁহি, এখন ঘৰতে দুটা চাকৰি। মামাক ধন্যবাদ দিব লাগিব। কিমানবাৰ এপ্লাই কৰিছে? দেউতা বৰ্তমান পৃথিৱীত নাই, কিন্তু দেউতাই বহুত সপোন দেখিছিলে মোক চাকৰি পোৱালৈ। মাকৰ চকু পানী ওলাইছে ইয়াত হাঁহিৰ লগতে। কিছু সময়ৰ পূৰ্বে আমি হাঁহি দেখুৱাইছিলোঁ, কিন্তু এতিয়া নিযুক্তিৰ দুৱাৰ খুলি খানা পৰাত লোকসভা নিৰ্বাচনৰ ৰণদংকা বজাই উভতি গ'ল কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ। হাজাৰ হাজাৰ লোকৰ সন্মুখত উদাত্ত ভাষণেৰে আওপকীয়াকৈ নিৰ্বাচনী ৰণদংকা বজালে অমিত শ্বাহে। বিজেপিৰ নিযুক্তি চমক, লক্ষ্য 24ৰ মহাৰণ, 1,00,000 নিযুক্তিৰ প্ৰতিশ্ৰুতি, হাঁহি বিলাবলৈ অসমলৈ আহিল অমিত শ্বাহ, নিবনুৱাৰ পদূলিত অমিত শ্বাহৰ পদধূলি। নিযুক্তিৰ দুৱাৰৰে খানাপাৰাত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ নিৰ্বাচনী প্ৰচাৰ। অমিত স্পৰ্শত উজলিল 44,700 চাকৰি প্ৰত্যাশীৰ ভাগ্য। আমাৰ চৰকাৰৰ সংকল্প 1,00,000 চৰকাৰী চাকৰি মনত দৃঢ় হৈছিল। অমিত শ্বাহ ডাঙৰীয়াৰ প্ৰেৰণাত আমি আমাৰ নিৰ্বাচনত দিয়া সংকল্প বাস্তৱত ৰূপায়ণ কৰাৰ প্ৰচেষ্টাত আগবাঢ়িছিলোঁ। নিবনুৱাৰ নিযুক্তিৰে বিজেপিৰ নিৰ্বাচনী অংগ, খানাপাৰাৰ পৰা অমিত শ্বাহে বজালে 24ৰ ৰণভেৰি। সমগ্র নর্থ ইস্ট কে যুবাও কো মে বহুত বহুত শুভকামনায় দেতা হুঁ। আইয়ে আর আপকে ভবিষ্য কো সবারিয়ে আর দেশ কি কানুন আর ব্যবস্থা কি পরিস্থিতি কো সুধারনে মে ভি আপনা যোগদান দিজে। এদিনীয়া ভ্রমণসূচীরে অসমলৈ অহা কেন্দ্রীয় গৃহমন্ত্রী অমিত শ্বাহে শ্রীমন্ত শঙ্করদেব কলাক্ষেত্রত অংশ ললে প্রথমটো কার্যসূচী। কলাক্ষেত্রৰ পৰা কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে মুকলি কৰিলে অসম আৰক্ষী সেৱা। অসম আৰক্ষী সেৱা হেতু জি এপৰ যোগেদি ৰাইজে ঘৰৰ পৰাই দাখিল কৰিব পাৰিব অপৰাধৰ অভিযোগ। সমগ্র নর্থ ইষ্ট কি ক্ৰিমিনেল জাষ্টিচ সিষ্টেম কে লিয়ে বহুত মহত্বপূৰ্ণ আৰু সুনহৰা দিন হে। কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে ভাৰ্চুৱেলি স্থাপন কৰে ৰাষ্ট্ৰীয় ফৰেনচিক বিজ্ঞান বিশ্ববিদ্যালয়ৰ আধাৰশিলা। ৰাষ্ট্ৰীয় ফৰেনচিক বিজ্ঞান বিশ্ববিদ্যালয় ইছকা মতলব এ হে কি সমগ্ৰ নৰ্থ ইষ্ট কে বচ্চো কে লিয়ে ফৰেনচিক চায়েন্স কে ক্ষেত্ৰ মে পঢ়াই লিখাই কৰণে কে লিয়ে নৰ্থ ইষ্ট ছোড়কৰ না দিল্লী জানা পড়েগা না গুজরাত জানা পড়েগা, সবই কো গুয়াহাটি কে অন্দর হি নর্থ ইস্ট মে ফরেন্সিক সায়েন্স পড়নে কি সুবিধা ইহাঁ উৎপন্ন। উল্লেখযোগ্য, 300 কোটি টাকা ব্যয় সাপেক্ষে সাংসারির মলঙত 51 একৰ ভূমিত স্থাপন হব ফরেন্সিক বিজ্ঞান বিশ্ববিদ্যালয়ের চৌহদ। 2030ৰ ভিতৰত NFSU চৌহদৰ নিৰ্মাণ সম্পূৰ্ণ হোৱাৰ ঘোষণা কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। ৰাষ্ট্ৰীয় ফৰেনচিক ছায়েন্স ইউনিভাৰ্চিটিৰ গুৱাহাটী কেম্পাছটো আমি দেশৰ ভিতৰতে এটা অন্যতম কেম্পাছ কৰি গঢ়ি তুলিব খুজিছোঁ
আৰু অসমবাসীৰ হৈ ন্যাশনেল ফৰেনসিক সায়েন্স ইউনিভাৰ্সিটি অসমক দিয়াৰ বাবে আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা প্ৰকাশ কৰিছো। মুখ্যমন্ত্ৰীয়ে কলে আজিৰ দিনটো অসমৰ বাবে এক প্ৰাপ্তিৰ দিন, অসমবাসীৰ বাবে আজি দিনটো এক প্ৰাপ্তিৰ দিন, এক আনন্দৰ দিন। মই অসমবাসী ৰাইজক অভিনন্দন। মাইথন ষ্ট্ৰং, মাইথন ষ্টীল নিৰ্মাণৰ মানদণ্ড।